members. আজি আমি প্ৰথমে পাতিম এছ আই কেলেংকাৰীৰ কিছু বিস্ফোৰক কথা, কিছু ভিতৰুৱা কথা, যিখিনি কথা এতিয়াও আপোনালোকৰ জ্ঞাত নহয়। সেই ভিতৰুৱা খবৰসমূহ আপোনালোকক জনাম। প্ৰথমে এটা ৰিপৰ্ট আগবঢ়াই ল'ব বিচাৰিছোঁ যে 40 লাখ টকাৰ বিনিময়ত ৰুবুল হাজৰিকাৰ সৈতে প্ৰস্তকাকতৰ চুক্তি কৰিছিল কুমাৰ এছ পি সঞ্জিত কৃষ্ণই। 18 ছেপ্টেম্বৰত এছ পিৰ বাংলোত হৈছিল ধনৰ লেনদেন আৰু সঞ্জিতৰ দেহৰক্ষীয়ে ফোনযোগে প্ৰস্তৰ টোপোলালৈ যাবলৈ দিছিল এছ পিৰ বাংলোলৈ। বিস্ফোৰক বহু তথ্য ফাটিল হৈছে নিউজ 18ৰ নিজা অনুসন্ধানত। চল্লিশ লাখৰ বিনিময়ত সঞ্জিত কৃষ্ণই প্ৰস্তকাকতৰ চুক্তি কৰিছিল ৰুবুলৰ সৈতে। এছ পিৰ বাংলোতেই ৰুবুলৰ পৰা 40 লাখ লৈছিল সঞ্জিত কৃষ্ণ। বৃহস্পতিবাৰে পুৱা নাটকীয়ভাৱে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত উপস্থিত হোৱা কৰিমগঞ্জৰ তদানীন্তন আৰক্ষী অধীক্ষক সঞ্জিত কৃষ্ণক বিয়লি গ্ৰেপ্তাৰ কৰে চি আই ডিয়ে। গ্ৰেপ্তাৰৰ লগে লগে বিশেষ নিৰাপত্তা বেষ্টনীৰ মাজেৰে সঞ্জিত কৃষ্ণক এম এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰাই নিশাটো ৰখোৱা হয় চি আই ডি কাৰ্যালয়ত। চি আই ডিৰ কাৰ্যালয়ত প্ৰথমটো নিশাত সঞ্জিত কৃষ্ণই জেৰাৰ সময়ত দিলে বহু বিস্ফোৰক তথ্য। শেহতীয়া যি তথ্য পোহৰলৈ আহিছে সকলো কথা আচলতে সঞ্জিত কৃষ্ণই স্বীকাৰ কৰিছে। কেনেদৰে তেওঁ 40 লাখ টকাৰ বিনিময়ত আচলতে প্ৰশ্নকত বিক্ৰী কৰিছিল সেয়া সকলো বিৱৰি কৈছে। আৰু ইতিমধ্যে এটা কথা স্পষ্ট হৈ পৰিছে, এই যি কেলেংকাৰী তথ্য পোহৰলৈ অহাৰ মূলতে হৈছে দুটা ফৌজৰ মাজত হোৱা সংঘাত। দুটা ফৌজৰ মাজত ধনক লৈ আচলতে তেওঁলোকৰ মাজত মনোমালিন্য ঘটিছিল আৰু যিটো দুটা ফৌজ হৈছে পি কে দত্ত আৰু দিবন ডেকা। আৰু দিবন ডেকা আৰু পি কে দত্তৰ ফৌজৰ মাজত ধনৰ মনোমালিন্যৰ বাবে আচলতে এই তথ্য আজি তাৰিখত পোহৰলৈ আহিল। 40 লাখ টকাৰ বিনিময়ত ৰুবুলক প্ৰস্তকাকত বিক্ৰীৰ কথা স্বীকাৰ কৰিলে সঞ্জিত কৃষ্ণই। 18 ছেপ্টেম্বৰত প্ৰস্তকাকতৰ চুক্তি সম্পন্ন হৈছিল এছ পিৰ বাংলোতেই। গুৱাহাটীৰ পৰা প্ৰশ্ন কঢ়িয়াই নিয়া ৰিজাৰ্ভৰ বিষয়াক ফোন কৰিছিল সঞ্জিতৰ দেহৰক্ষীয়ে। সঞ্জিতৰ দেহৰক্ষীয়ে ফোনযোগে প্ৰস্তৰ টোপোলা লৈ যাবলৈ দিছিল এছ পিৰ বাংলোলৈ আৰু নিশা 10:30 বজাত এছ পিৰ বাংলোত গুৱাহাটীৰ পৰা গৈ পাইছিল প্ৰশ্নৰ টোপোলা। কিন্তু ঠিক সেই সময়তে অক্ষয়চান বৈদ্যৰ গাড়ীৰে গৈ এছ পি বাংলোত উপস্থিত হৈছিল ৰুবুল হাজৰিকা আৰু তাৰ পিছতেই সঞ্জিত কৃষ্ণই ট্ৰাংকৰ পৰা প্ৰস্তকাকতখন উলিয়াই ফটো মাৰিব দিছিল ৰুবুল হাজৰিকাক। ৰুবুল হাজৰিকাই প্ৰস্তকাকতখন ফটো তোলাৰ পিছতেই সিদিনা নিশা কৰিমগঞ্জৰ পুলিচ গেষ্ট হাউচতে আছিল ৰুবুল আৰু ড্ৰাইভাৰ। পিছদিনা পুৱাৰ ভাগতেই ৰুবুলে প্ৰস্তকাকত লৈ ঘূৰি আহিছিল গুৱাহাটীলৈ। অৱশ্যে কেৱল 40 লাখ টকাৰ বিনিময়ত নে ৰাজনৈতিক হেঁচাত পৰি সঞ্জিত কৃষ্ণই এই কাম কৰিবলৈ বাধ্য হ'ল সেই সম্পৰ্কে জেৰাত কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই সঞ্জিত কৃষ্ণ। কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এই সকলো তথ্য ফাদিল হৈছে আমাৰ নিচা অনুসন্ধানত। আমাৰ সতীৰ্থ ভাস্কৰ, বলেন, ঋত্বিক, বিপুল, ৰাজু, বিজু সকলো এই সমগ্ৰ কেলেংকাৰীৰ আঁৰৰ তথ্যসমূহ উদঘাটনত লাগি আছে, প্ৰতি মুহূৰ্তৰ খবৰ চলাই আছে। আৰু বৰ্তমান আমাৰ আন এগৰাকী সতীৰ্থ ঋত্বিক আছে লাইভত। ঋত্বিক, মুঠতে এতিয়া কিছু সাধুতে সাপ ওলাইছে, বহু নতুন নতুন তথ্য উদঘাটন হ'বলৈ ধৰিছে, আজিৰ দিনটোতো বহু শেহতীয়া আপডেট আছে। আপোনাৰ লগত এই মুহূৰ্তত কি কি তথ্য আছে এই সমগ্ৰ কেলেংকাৰীৰ? প্ৰাঞ্জল, ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু আমাৰ যি কিছু সময় পূৰ্বে আপুনি যি বাতৰি পৰিৱেশন কৰিলে তাতো তথ্য কিছু গৈছে। আৰু ইতিমধ্যে মই ক'ব বিচাৰিছোঁ যে যিগৰাকী ধৃত আৰক্ষী অধীক্ষক আছিল কুমাৰ সঞ্জয় কৃষ্ণ, কুমাৰ সঞ্জয় কৃষ্ণক ইতিমধ্যে 5 দিনৰ চি আই জিৰ জিম্মাত দিছে আদালতে। তাৰ সমান্তৰালভাৱে আন দুজন মূল অভিযুক্ত হিচাপে অভিহিত সুৰজ শৰ্মা আৰু ৰুবুল হাজৰিকা, এই দুয়োজনৰ 6 দিনৰ চি আই জিৰ জিম্মা অন্ত পৰাত আজি আদালতত তেওঁলোকক হাজিৰ কৰোৱা হৈছিল আৰু আদালতৰ পৰা পুনৰ জিম্মা বিচাৰি আবেদন কৰিছিল চি আই ডিয়ে। আৰু চি আই ডিয়ে সেই আবেদন গ্ৰহণ কৰি 5 দিনৰ পুনৰ ৰুবুল হাজৰিকা আৰু সুৰজ শৰ্মাক চি আই ডিৰ জিম্মাত দিছে। আৰু যি তদন্ত, সেই তদন্তত এতিয়া এজন এজনকৈ বহু লোকৰ নাম ভাঙো খাই গৈছিল, বহু লোক গ্ৰেপ্তাৰ হৈছিল, কিন্তু এতিয়াও বহু লোক কিন্তু তদন্তৰ আওতাত অহা নাই। আৰক্ষী সঞ্চালক প্ৰধান হওক বা অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধানে সংবাদমেলযোগে কৈছিল যে সকলো লোক তদন্তৰ আওতাত আহিব, যাৰ বিৰুদ্ধে প্ৰমাণ পাব তেওঁলোকক আইনৰ যি ব্যৱস্থা সেই আইনৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কিন্তু এই ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যে প্ৰশান্ত দত্ত যিগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক কৰিমগঞ্জৰ সীমান্ত শাখাৰ, তেওঁৰ বিৰুদ্ধে কিন্তু ব্যৱস্থা গ্ৰহণ কৰা দেখা নহ'ল। তেওঁক সোধপোচ কৰা হৈছিল 12 তাৰিখে আৰু তাৰপিছত তেওঁক যাব দিয়া হ'ল আৰু যোৱাকালি তেওঁ নিজৰ যি স্থানত সেই স্থানত তেওঁ কাৰ্যভাৰ পুনৰ গ্ৰহণ কৰিছে। এই ক্ষেত্ৰত তেওঁৰ ক্ষেত্ৰত কেনেধৰণৰ তদন্ত সেইটোও কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই।
তার সমান্তরালভাবে আন একটা কথাও মই উল্লেখ করব বিচারিছো যে আজি সিআইডির একটা দলে বরপেটা জেলা অভিযান চলাইছিল। তাত প্রথমতে দেবরাজ দাস নামের এজন দেবরাজ দাস নামের এজন লোকক আটক করেছিল আর যাকি লোক রুবুল হাজরিকার ঘনিষ্ঠ থাকার তথ্য সিআইডিয়ে লাভ করেছিল, যোগাযোগের তথ্য সিআইডিয়ে লাভ করেছিল আর তারপর আটক করেছিল আর সমান্তরালভাবে পত্নীকো আটক করেছিল সুদপোষ কারণে। তারপরে পত্নীর নামত ব্যাঙ্ক অফ বরোদার লকার আছে, সেই লকারত সিআইডি দলটোই অভিযান চলাইছিল। তাত প্রায় সাতচল্লিশ লাখ টাকা জব্দ করবলে সক্ষম হয়েছে নগদ। আর তার সমান্তরালভাবে আন একটা লকারত পত্নীর নামত থাকা আন একটা লকারত প্রায় 1 কিলোগ্রাম সোণ জব্দ করবলে সক্ষম হয়েছে। আর যা হয়েছে প্রায় 47 লাখ টাকা আছে, এই টাকাখিনি এস আই কেলেঙ্কারির জড়িত। আর এই বরপেটার আন এজন কর্মচারী আছিল যার ঘরত প্রায় 1,43,83 লাখ টাকা জব্দ করবলে সক্ষম হয়েছিল সিআইডি। সেই লোকজনের এই গোটেই কানেকশন আছে বলে সিআইডিয়ে জানে আর এই ঘরটোত জানিছিল। আর তারপরে সিআইডিয়ে আটক করেছিল আর ইতিমধ্যে বরপেটা জেলায় গ্রেপ্তার করেছে আর ট্রানজিট রিমান্ডের কারণে আদালত হাজির করেছে। আর ইতিমধ্যে সিআইডি এই সমগ্র ঘটনার বা কেলেঙ্কারি আছে সেই কেলেঙ্কারির 22 জন লোকক আটক করেছে, যত অবসরপ্রাপ্ত ডিআইজি পি কে দত্ত আছে, এসপি কুমার সঞ্জীব কৃষ্ণ আছে, দীবন ডেকা আছে, রাজনীতিবিদ কেবাজনও প্রার্থী আছে। তার সমান্তরালভাবে এই গোটেই পরিকল্পনাটার জড়িত যে অক্ষয় টেলিকমিউনিকেশনের কর্মচারী বা পাৰ বেতৰণীলৈ যখন স্বত্বাধিকারী সুরজ শর্মা আর রুবুল হাজরিকা তেওঁলোককো গ্রেপ্তার করেছে। আর ইতিমধ্যে এই গোটেই বিষয়টলৈ এটা প্রশ্ন কিন্তু সকল আছে যে রাজনীতিবিদর সংস্পর্শত বা যুবসূত্র যিনি আছে এইখিন ক্ষেত্রে ব্যবস্থা গ্রহণ করবনে নকরে। আর এই ক্ষেত্রে ইতিমধ্যে সিআইডিয়ে তদন্ত হয়েছে, সেই তদন্তত একটা কথা স্পষ্ট হয়ে গেছে যে আমি এই যে 40 লাখের তথ্য আমি কেবাদিনের আগতেই কৈছিলোঁ। পি কে দত্ত গ্রেপ্তার হওয়ার পিছতে এই কথা ওলাইছিল যে আরক্ষী অধীক্ষকে এই প্রশ্নকাকত ফাদিল করেছিল আর এই প্রথম দিনাখনের পৰা আমি কৈছিলোঁ যে আরক্ষীর শীর্ষ বিষয়া ইয়াত জড়িত আছে। কোনো জিলা আরক্ষী অধীক্ষক কার্যালয় হোক বা আরক্ষী অধীক্ষক নিজেই এই যশ্নকাকত ফাদিল করেছিল। আর এতিয়া ইয়াত গুরুত্বপূর্ণ প্রশ্নটো হল যে যদন্ত এই তদন্ত ইয়াতকে কিমান আগবাব পাৰিব, কারণ এই পর্যায়লৈকে গল ইয়ার পর্যায়ত হয়তো আরক্ষীর আরো শীর্ষ বিষয়া জড়িত থাকিব পাৰে বা রাজনীতিবিদর থাকিব পাৰে বা সরকারের বিষয়া জড়িত থাকিব পাৰে। কারণ রাজনীতিকর পৃষ্ঠপোষকতা নহলে এনে ধরনের কেলেঙ্কারি অসম্ভব। আর আন একটা কথা ইয়াত প্রাঞ্জল বৰুৱাৰ কথা কোৱা হৈছে, কিন্তু প্রাঞ্জল বৰুৱাৰ ক্ষেত্রে বর্তমানলৈকে কোনো ধরনের ব্যবস্থা লওয়া কিন্তু পরিলক্ষিত হওয়া নাই। নিশ্চয় এতিয়া প্রশ্ন সেইটোৱে যে কিমান দূরলৈকে হাত চাব, সিআইডিয়ে কিমান দূরলৈকে ঢুকি পাব পাৰিব নে তেওঁলোকক আধাতেই রখাই দিয়া হব, এটা গুরুত্বপূর্ণ প্রশ্ন। আর আপনি যেহেতু বরপেটার কথা কৈছে এটা রিপোর্ট আগবাই নিব বিচাৰিছো। এস আই পরীক্ষার প্রশ্নকাকত ফাদিল কেলেঙ্কারির বাবে বরপেটাত উপস্থিত হল সিআইডি দল আর কেলেঙ্কারির অন্যতম অভিযুক্ত দেবরাজ দাসক বরপেটা থানাত মারাথন জেরা চলালে সিআইডিয়ে। সুদপোষের বাবে দেবরাজ দাসর পত্নীক আটক করেছে আর পত্নীর ব্যাংক লোকারের পর ইতিমধ্যে কিমান কোটি টাকা আর কিমান ধনখন উদ্ধার হয়েছে সেইখানে তথ্য আমার সাংবাদিকে দিছে। আমি এই মুহূর্তটা যেহেতু অভিযান খবর লাভ করেছো, লকারত এতিয়াও বহু ধনখন এতিয়াও সিল করার প্রক্রিয়া চলি আছে। নিরঞ্জন দাসের সঙ্গে যোগাযোগ স্থাপন করিম, কিন্তু তার পূর্বে এই রিপোর্ট আগবাই লৈছো। নলবাৰীৰ পিছত এস আই নিযুক্তি কেলেঙ্কারিরে এইবার বরপেটা কানেকশন। বরপেটাত উপস্থিত হলগৈ সিআইডির দল। আরক্ষীর রূপপরিদর্শক নিযুক্তি কেলেঙ্কারির অন্যতম অভিযুক্ত রেলওয়ে বিভাগের কর্মচারী দেবরাজ দাসক বরপেটা থানাত মারাথন জেরা চলায় সিআইডিয়ে। সুদপোষের বাবে দেবরাজ দাসর পত্নী তুলিকা বর্মনকো আটক করেছে বরপেটা আরক্ষীয়ে। সিআইডির নির্দেশ মর্মে বরপেটা আরক্ষীয়ে গান্ধীনগরের নিজ বাসগৃহের পর আটক করে দেবরাজ দাসর পত্নী। দেবরাজ দাসর পত্নীর নামত ব্যাংকত জমা থাকা বুজন পরিমাণের ধনহীন সন্দর্ভত সিআইডি আরম্ভ করেছে তদন্ত। বরপেটা শহরের বরোদা ব্যাংকত থাকা তুলিকা বর্মনের লকারত উদ্ধার হয়েছে প্রায় 1 কিলোগ্রাম সোণ। উদ্ধার হওয়া সোণখিনির আনুমানিক মূল্য প্রায় 46 লাখ টাকা। ইফালে ব্যাংকর লকারত জব্দ হয়েছে প্রায় 47 লাখ টাকা। ইফালে বরোদা ব্যাংকর আন আন ব্যাংকতো আছে দেবরাজর পত্নী তুলিকা বর্মনের অ্যাকাউন্ট।
বৰপেটাৰ আটাইকেইটা বেংকতেই চি আই ডিয়ে অভিযান চলোৱাৰ সম্ভাৱনা স্পষ্ট হৈ পৰিছে। ইফালে চি আই ডিৰ দলে জেৰা অব্যাহত ৰখা দেৱৰাজ দাসক অধিক তদন্তৰ বাবে চি আই ডিয়ে নিজৰ জিম্মাত গ্ৰহণ কৰিব। ব্যুৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু সেইগৰাকী দেৱৰাজ দাসৰ পত্নীৰ একাউণ্টৰ পৰা ইতিমধ্যে কোটি টকাৰ ধন জব্দ হৈছে, সোণো জব্দ কৰা হৈছে। এই মুহূৰ্ততো আমি জনাত অভিযান চলি আছে, সেই সন্দৰ্ভতে আমাৰ সতীৰ্থ নিৰঞ্জন দাসে বৰপেটাৰ পৰা অধিক জনাব। বৰপেটাৰ পৰা আৰু কি কি খবৰ আছে নিৰঞ্জন? চি আই ডিয়ে বৰপেটাত অভিযান চলাইছিল আৰু যি বঙাইগাঁৱৰ ৰেলৱেৰ বিভাগৰ কৰ্মচাৰী দেৱৰাজ দাসৰ ঘনীয়েকক লৈ অভিযান চলোৱা হৈছিল, বেংক অফ বৰোদাত অভিযান চলোৱা হৈছিল। আজি কিছু সময় পূৰ্বে এই অভিযান সমাপ্ত হৈছে আৰু তেওঁৰ লকাৰৰ পৰা আমি জানিব পাৰিছোঁ যে জব্দ কৰিছে 920 গ্ৰাম সোণ, যাৰ বজাৰ মূল্য হ'ব পাৰে 46 লাখ টকা আৰু নগদ 46 লাখ 77 হাজাৰ টকা জব্দ কৰা বুলি আমি গম পাইছোঁ। যদিও চি আই ডিয়ে এই কথা তথ্য সদৰি কৰা নাই, আমি ভিতৰুৱা তথ্যৰ পৰা আমি এই তথ্যখিনি পাইছোঁ আৰু ভৱিষ্যতে যি এই বৰপেটাত তেওঁলোকৰ বিভিন্ন বেংকত যি একাউণ্ট আছে বা লকাৰ আছে সেইসমূহতো অভিযান চলোৱাৰ এটা সম্ভাৱনা আছে। নিৰঞ্জন, লগতে যিগৰাকী দেৱৰাজ দাসৰ পত্নী তেওঁক আটক কৰা হৈছে, চি আই ডিয়ে নিজৰ জিম্মাত ৰাখিছে বৰ্তমান, তেওঁলোক লগতে ৰখা হৈছে আৰু তেওঁক লৈ এতিয়া এই কিছু সময় পূৰ্বে বৰপেটা থানালৈ গৈছে আৰু দেৱৰাজ দাসক তেখেতক চি আই ডিয়ে জনাইছে যে তেখেতক এৰেষ্ট কৰা হৈছে বুলি আমাক জনাইছে আৰু দেৱৰাজৰ পত্নীক এতিয়াও এৰেষ্ট কৰা হোৱা নাই, তেওঁ সোধপোছ অব্যাহত ৰখা বুলি আমাক জানিবলৈ দিছে। দেৱৰাজক গুৱাহাটীলৈ অনা হ'ব নেকি? নিশ্চয়কৈ তেখেতসকলে যিটো জানিবলৈ দিছে সেই হিচাপে আজি তেখেতক গুৱাহাটীলৈ লৈ যোৱাৰ সম্ভাৱনা আছে। ধন্যবাদ জনাইছোঁ নিৰঞ্জন দাস এইখিনি তথ্যৰ বাবে। মুঠতে এছ আই কেলেংকাৰী বহু দূৰলৈকে সিপাই আছে, আৰম্ভণিৰ দিনাৰ পৰা আমি আপোনালোকক এইখিনি তথ্য দি আহিছিলোঁ আৰু এতিয়া লাহে লাহে এই সমগ্ৰ এই কেলেংকাৰীৰ আঁৰৰ ব্যক্তিসকলৰ নাম সন্মুখলৈ আহি আছে। কিন্তু ওপৰ পৰ্যায়ত যিখিনি মানুহ আছে, ৰাজনৈতিক নেতাৰ নাম, মন্ত্ৰীৰ নামো উচ্চাৰণ হৈ আছে, তেওঁলোকলৈ ঢুকি পাবনে তদন্ত প্ৰক্ৰিয়াই, তাক লৈও বহুখিনি এতিয়া প্ৰশ্ন উত্থাপন হৈছে। নৱেম্বৰৰ পৰা বন্ধ হ'ব মাদ্ৰাছা শিক্ষা, ইয়াক লৈ এতিয়া তীব্র প্ৰতিক্ৰিয়া সমগ্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত। কি কয় মাদ্ৰাছা শিক্ষা বন্ধ হোৱাক লৈ বিভিন্নজনে, সেইখিনি তথ্য আপোনালোকৰ বাবে লৈ আহিম। পোনপটীয়া সম্প্ৰচাৰ থাকিব, তাৰ পূৰ্বে দ্য প্ৰাইম টাইমছত সময় হৈছে বাণিজ্যিক বিৰতিৰ।